বলিউডৰ ছবিত কাম কৰা এটা গৰুৰ পৰিয়াল। কথাটো শুনি চাগে আপোনাৰো আচৰিত লাগিছে। বলিউডৰ ছবিত আন অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰাৰ দৰে এই গৰুৰ পৰিয়ালটোৱে বহু বছৰ ধৰি বিভিন্ন ছবিত অভিনয় কৰি আহিছে। এই প্ৰকাণ্ড গৰুটোৰ নাম ৰাজু। ৰাজুৰ পূৰ্বৰ প্ৰজন্ময়ো ছবি জগততেই কাম কৰিছিল। বলিউডৰ ছবি বহুকেইখন ছুপাৰহিট ছবিত অভিনয় কৰিছিল ৰাজুৱে। কেৱল হিন্দী ছবিতেই নহয়, কেইবাখনো মাৰাঠী ছবিতো অভিনয় কৰিছে 22 বছৰীয়া ৰাজুৱে। এই ৰাজু নামৰ গৰুটোক এইবাৰ অনা গৈছে অসমলৈ। অসমত হ'ব এখন হিন্দী ছবিৰ শ্বুটিং। ছবিখন শ্বুটিঙৰ বাবে লৈ অহা হৈছে ৰাজুক। বৰ্তমান নলবাৰীত আছে ৰাজু। দীঘলীয়া যাত্ৰা কৰাৰ পাছত নলবাৰীৰ বৰবজাৰত অলপ বিশ্ৰাম লৈছে ৰাজুৱে। ৰাজুক চাবলৈ এতিয়া ভিৰ লাগিছে মানুহৰ। সেই পথেৰে পাৰ হৈ যোৱা সকলোৱে ৰৈ ৰৈ চাইছে ৰাজুক। বহুতে ছেলফিও উঠিছে ৰাজুৰ সৈতে। মুঠতে কালিৰ দিনটোত ৰাজু হৈ পৰিল সকলোৰে কেন্দ্ৰবিন্দু। ৰাজুক লৈ অহা হ'ব গুৱাহাটীলৈ। গুৱাহাটীৰ কামাখ্যাত হ'ব বলিউডৰ এখন ছবিৰ দৃশ্যগ্ৰহণ, য'ত ৰাজুৱে কৰিব অভিনয়। ৰাজুৱে ক্যা কৰেগা হুৱা শ্বুটিং কে লিয়ে লায়া হ্যায় বম্বে সে। अच्छा, बॉलीवुड में काम करते हैं? हाँ, बॉलीवुड में किया है। पहले भी काम कर चुके हैं? पहले भी काम किया है, अभी भी करता है। मराठी फिल्मों में काम किया है, महाराष्ट्र लैंग्वेज मराठी उसमें भी काम किया है इसमें। हाँ, असम ये बॉलीवुड फिल्म के लिए शूटिंग के लिए बॉलीवुड। हाँ, किया है। इसके पिताजी ने किया, इसके एसी ने सिल का, वो गुजर गए, अभी ये करता है। इसका नाम राजू रखा है। अच्छा, कितने साल का है ये? 22 साल का है, बचपन से पाला है। बचपन से फिल्म में काम करता है? बचपन से ही पाला है। अच्छा,